হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজিৰ এই পবিত্ৰ ঈদৰ দিনটোত ওপৰোৱালাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে সকলোৰে বছৰটো ভালে ভালে যাওক সকলোৰে মংগল হওক সেইটো কামনা কৰিছোঁ আৰু আজি যিটো পৰীক্ষা সংক্ৰান্ত বিষয়টো লৈ কথা পাতিব খুজিছোঁ সেইটো হৈছে যে পৰীক্ষা নোলোৱাকৈ পাছ কৰাই দিয়াৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ ভাল হ'ল নে বেয়া হ'ল এই কথাটোলৈ আমি আলোচনা কৰিবলৈ বহিছোঁ মই বিশেষকৈ কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ কথা কৈছোঁ যিসকলে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা ছিক্স ছেমিষ্টাৰলৈ পঢ়ি আছে তেওঁলোকৰ কথা কৈছোঁ ইয়াৰ আগতে এইচ এছ এল চি পৰীক্ষা আৰু এইচ এছ পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলক পৰীক্ষা নোলোৱাকৈ পাছ কৰাই দিয়াৰ কাৰণে প্ৰক্ৰিয়া চলি আছে আৰু একত্ৰিছ জুলাইৰ ভিতৰত ৰিজাল্ট দিয়া হ'ব আৰু তেওঁলোকক তেওঁলোকৰ ফলাফল তৈয়াৰ কৰাৰ যিটো ফৰ্মুলা তাত দেখা গৈছে যে কিছু হ'লেও ছাত্ৰ ছাত্ৰীসকল বেনিফিট হ'ব বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী কম নম্বৰ পায় তেওঁলোকৰ কাৰণে কাৰণ এইবাৰ পাছৰ মাত্ৰা বহুত বেছি হ'ব আৰু ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন ষ্টাৰ পোৱা ডিষ্টিংশ্যন পোৱাৰ সংখ্যাও বেছি হ'ব কিন্তু কলেজৰ যি যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ যে পৰীক্ষা নোলোৱাকৈ প্ৰম'শ্যন দিয়াৰ কথাটো ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিশ্যনে যেতিয়া নিৰ্দেশ দিছে আৰু সেইমতে ইতিমধ্যে থাৰ্ড ছেমিষ্টাৰৰ পৰীক্ষা বাতিল কৰা হৈছে আৰু তেওঁলোকক পাছ কৰাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে কিন্তু তেওঁলোকক কেনেকৈ নম্বৰ দিয়া হ'ব কেনেকৈ পাছ কৰাই দিয়া হ'ব সেইটো ছাত্ৰ ছাত্ৰীসকলেও ইতিমধ্যে গম পাইছে যে তেওঁলোকৰ আগৰ চেচনৰ যিটো মাৰ্কছ আছিলে সেই মাৰ্কছৰ ভিত্তিত তেওঁলোকক মাৰ্কছ দিয়া হ'ব আৰু ইণ্টাৰনেল পৰীক্ষা যি বিছ নম্বৰ আছে সেই বিছ নম্বৰ ইণ্টাৰ্নেল এচেছমেণ্টৰ যিটো মাৰ্ক সেই মাৰ্কটো আহিব এতিয়া মোৰ কথাটো হৈছে যে ইণ্টাৰ্নেল এচেছমেণ্টৰ যিটো মাৰ্ক সেই মাৰ্কটো ছাত্ৰ ছাত্ৰীসকলে যেনিবা পাব যিটো তেওঁলোকৰ প্ৰাপ্য সেইটো পাব এতিয়া মেইন পৰীক্ষাৰ মাৰ্কটো দিয়া হ'ব তেওঁলোকৰ আগৰ পৰীক্ষাৰ মাৰ্কৰ ভিত্তিত এতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰীক্ষাৰ সম্পৰ্কে একো নীতি নিৰ্দেশনা গুৱাহাটী ইউনিভাৰ্চিটিয়ে দিয়া নাই হয়তো এইটো পৰীক্ষা পাতিব কিন্তু থাৰ্ড ছেমিষ্টাৰৰ ইতিমধ্যে প্ৰম'শ্যন দিয়াৰ কথা তেওঁলোকে ডিক্লেয়াৰ কৰিছে এতিয়া তেওঁলোকৰ থাৰ্ড ছেমিষ্টাৰৰ যিটো নম্বৰ দিয়া হ'ব সেই নম্বৰ দিয়া হ'ব ছেকেণ্ড ছেমিষ্টাৰৰ ভিত্তিত আৰু ছেকেণ্ড ছেমিষ্টাৰৰ ভিত্তিত এতিয়া যদি নম্বৰ দিয়ে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলৰ মই ভাবোঁ যে লোকচান হ'ব তেওঁলোকে বহুতেই কম নম্বৰ পাব কিয় কম নম্বৰ পাব এতিয়া ছেকেণ্ড ছেমিষ্টাৰত বহুত ছাত্ৰ ছাত্ৰীয়ে কম নম্বৰ পাইছিল আৰু তেওঁলোকে হয়তো ভাবিছিল যে আমি থাৰ্ড ছেমিষ্টাৰত অলপ ভালকৈ পঢ়ি আছোঁ আমি থাৰ্ড ছেমিষ্টাৰত বেছিকৈ নম্বৰ পাব লাগিব যে ছেকেণ্ড ছেমিষ্টাৰত যি নম্বৰ তেওঁলোকে কম পাইছে সেই নম্বৰখিনি তেওঁলোকে থাৰ্ড ছেমিষ্টাৰত মেকআপ কৰিব লাগিব সেই হিচাপে হয়তো বহুতে তেনেকৈ পঢ়িছে কিন্তু তেওঁলোকৰ ছেকেণ্ড ছেমিষ্টাৰত ছেকেণ্ড ছেকেণ্ড ছেমিষ্টাৰ পৰীক্ষাও দিয়া হোৱা নাছিল ছেকেণ্ড ছেমিষ্টাৰতো পৰীক্ষা নোলোৱাকৈ তেওঁলোকক প্ৰম'শ্যন দিয়া হৈছিল গতিকে ফাৰ্ষ্ট ছেমিষ্টাৰত যিজন ছাত্ৰৰ কম্পেৰেটিভলি পৰীক্ষা বেয়া হৈছিল ভাল ছাত্ৰৰো কেতিয়াবা পৰীক্ষা বেয়া হয় কম নম্বৰ পায় ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষাত কম নম্বৰ পাইছিল তেওঁলোকে ভাবিছিল যে ছেকেণ্ড ছেমিষ্টাৰত সেইটো মেকআপ কৰিব ছেকেণ্ড ছেমিষ্টাৰত ফাৰ্ষ্ট ছেমিষ্টাৰৰ ভিত্তিত পাছ কৰাই দিয়া হ'ল এতিয়া আকৌ থাৰ্ড ছেমিষ্টাৰত গৈ থাৰ্ড ছেমিষ্টাৰত তেওঁলোকে নম্বৰখিনি মেকআপ কৰাৰ যি চেষ্টা প্ৰচেছটা সেইটোও তেওঁলোকে অথলে গ'ল কাৰণ থাৰ্ড ছেমিষ্টাৰৰ পৰীক্ষাত নম্বৰ দিয়া হ'ব ছেকেণ্ড ছেমিষ্টাৰৰ ভিত্তিত আৰু ছেকেণ্ড ছেমিষ্টাৰত দিয়া হৈছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ ভিত্তিত এতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰত যিসকলৰ বেয়া হৈছিল তেওঁলোকৰ ছেকেণ্ড ছেমিষ্টাৰতো বেয়া হৈছে থাৰ্ড ছেমিষ্টাৰতো বেয়া নম্বৰ পাব এতিয়া এই ছাত্ৰ ছাত্ৰীসকলৰ কি হ'ব তিনিটা পৰীক্ষাতেই যদি বেয়া নম্বৰ পায় তেনেহ'লে এই ছাত্ৰজনৰ ফলাফল নিশ্চয় বিয়াৰ ফালে যাব তেওঁ আশা কৰা মতে ফলাফল নাপাব কিন্তু যদি পৰীক্ষা হ'লহেঁতেন তেনেহ'লে তেওঁলোকে নিশ্চয় এই আগত যি কম নম্বৰ পাইছিল সেইটো মেকআপ কৰাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিলেহেঁতেন তেওঁলোকে নিশ্চয় ভাল ফলাফল দেখুৱাব পাৰিলেহেঁতেন কিন্তু পৰীক্ষা নোলোৱাকৈ এইচ এছ এল চি আৰু এইচ এছ পৰীক্ষাত যেনেকৈ কিছু হ'লেও বেনিফিট দিয়া হৈছে তেওঁলোক তেওঁলোক যিমানখিনি নম্বৰ পাব খুব বেছি মেৰিটৰিয়াছ বা ভাল এক্সেলেণ্ট ছাত্ৰখিনিৰ কথা মই কোৱা নাই তেওঁলোকে পৰীক্ষাত হয়তো আগৰতকৈ বহুত বেছি ভাল কৰিলেহেঁতেন কিন্তু এভাৰেজ বা বিল' এভাৰেজ যিসকল ছাত্ৰ ছাত্ৰী আছে আমি যিসকলক শ্ল' লাৰ্ণাৰ বুলি কওঁ সেই ছাত্ৰ ছাত্ৰীসকলৰ পৰিস্থিতি এনেকুৱাই হয় যে এইচ এছ এল চি আৰু এইচ এছ পৰীক্ষাত তেওঁলোকক যি ফৰ্মুলাত নম্বৰ দিয়া হৈছে সেই ফৰ্মুলাত এই দুই কেটেগৰীৰ ছাত্ৰ ছাত্ৰীসকলৰ বেনিফিট হৈছে কিছু হ'লেও কিন্তু সেই অনুপাতে কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ বেনিফিট নহ'ব তেওঁলোকে সেই যি কম নম্বৰ পাইছে কম নম্বৰে পায়েই থাকিব তিনিটা পৰীক্ষাত যদি কম নম্বৰ পায় তেনেহ'লে বাকী তিনিটা পৰীক্ষা দি তেওঁলোকে এই তিনিটা পৰীক্ষাৰ কম নম্বৰ নিশ্চয় মেকআপ কৰিব নোৱাৰিব তেওঁলোকৰ কাৰণে বহুত প্ৰব্লেম হ'ব বহুত সমস্যা হ'ব সেইকাৰণে মই এটা কথা গুৱাহাটী ইউনিভাৰ্চিটিৰ দৃষ্টি আকৰ্ষণ কৰিব খুজিছোঁ যদি তেওঁলোকে মোৰ ভিডিঅ'টো চাই যে তেওঁলোকক আগৰ যিটো চেচনৰ নম্বৰ সেই চেচনৰ ভিত্তিতে কিছু হ'লেও এটা বেনিফিট দিব লাগে তেওঁলোকক আৰু দ্বিতীয় কথাটো হৈছে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক মই এটা উপদেশ দিব খুজিছোঁ যিহেতু তেওঁলোকে এই তিনিটা চেচনত পঢ়া শুনা ঠিকমতে হোৱা নাই আৰু তেওঁলোকে নম্বৰো বহুতে কম পাই আহিব গতিকে এতিয়া সময় নষ্ট নকৰি থাৰ্ড ছেমিষ্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ ফ'ৰ্থ ছেমিষ্টাৰলৈ প্ৰম'চন অলৰেডি পালে নম্বৰ আহিব তেওঁলোকে ৰৈ থাকিব নালাগে তেওঁলোকে ফৰ্থ ছেমিষ্টাৰৰ কিতাপ পত্ৰ যোগাৰ কৰি তেওঁলোকে এতিয়াই পঢ়াত বহিব লাগে যে বাকী পৰীক্ষাবিলাকত যাতে তেওঁলোকে ভাল নম্বৰ পায় ভাল ফলাফল কৰিব পাৰে এইখিনিয়ে মই পৰামৰ্শ আজিৰ কাৰণে ধন্যবাদ সকলোৰে কাৰণে আকৌ শুভেচ্ছা জনালোঁ সকলোৰে মংগল হওক সেইটোৱে কামনা কৰিছোঁ